কবিতাৰ শিৰোনাম প্ৰথম প্ৰেম। কৃষ্ণচূড়াৰ ফেৰেঙনিত বহি বাঁহীৰ সুৰ এটা হৈ যেতিয়া তোমাক ৰিঙিয়াই মাতিছিলোঁ, জোনাকক হাতত লৈ তুমি আহিছিলা মোৰ কাষলৈ। আকাশৰ মাজেদি জুমি চোৱা মেঘ চপৰা কাতৰাই জোনাকক হাতত ৰাখি তোমাক ভালপোৱাৰ ভাৱ প্ৰকাশ কৰিছিলোঁ। তুমি জানো অনুভৱ কৰিছিলা ৰুমাল বুকুৰ মাজত লুকা ভাকু খেলি থকা সেই মৰমৰ এধান মানি টোপোলাবোৰ? হয়তো কৰিছিলা। ৰুদ্ধ হৈ পৰিছিল মোৰ শ্বাস, হৃৎপিণ্ডৰ ধপধপনিও ক্ৰমশ প্ৰতি ছেকেণ্ডক চেৰ পেলাইছিল জানা। উফ, কি যে এক অবুজ শিহৰণ। ভাল লাগিছিল মোৰ, হয়তো তোমাৰো। নিশা গভীৰ হৈ পৰিল, জোনাকো এতিয়া নিদ্ৰাৰ কোলাত। বুকু ফাটি ওলাই আহিব খোজা কলিজাৰ কেঁচা তেজৰ চেকুৰাবোৰ তোমাৰ দুগালত বোলাই ক'বলৈ মন গৈছিল তোমাক, তুমি মোৰ প্ৰথম প্ৰেম, তুমি মোৰ প্ৰথম প্ৰেম।